Friends, welcome back to our YouTube channel Smart Service. আজি আপোনালোক খুব ধুনিয়া 2 BHK এটা ইন্ডিপেন্ডেন্ট হাউস দেখাব গৈছো আৰু এই ঘৰটো ভিডিওটো কমপ্লিট চাই থাকিব আপোনালোক প্ৰতিটো ভিডিও আধৰুৱা কৰি চাই আৰু মোক পিছত বহুত কমেন্ট কৰে কল কৰে আৰু মেসেজ কৰে তো আপোনালোক এটা সৰু ৰিকুৱেষ্ট আপোনালোক ভিডিওটো কমপ্লিট চাব শেষলৈ চাব ভিডিওটো A to Z গোটেইখিনি ইনফৰমেশন দিয়া থাকে আৰু এই ফ্ল্যাটটো এই ঘৰটো যে ৰেন্টত ল'ব বিচাৰে আপোনালোক আমাক কল কৰিব পাৰে WhatsApp কৰিব পাৰে আৰু কমেন্ট কৰিও আপোনালোক এই ঘৰটো বুকিং কৰিব পাৰে সো পলম কি হল বলক আজিৰ এই ভিডিওটো আৰম্ভ কৰো লেটস গো Hello friends, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাই আপোনালোকৰ YouTube channel Smart Service. Friends, আজি আপোনালোক খুব ধুনিয়া 2 BHK এটা ইন্ডিভিজুৱেল হাউস দেখাব গৈছো আৰু যেটো আছে আপোনাৰ বেলতলা এৰিয়াত বেলতলা লক্ষ্মী পথত খুব ধুনিয়া গ্ৰাউণ্ড ফ্লোৰত আছে দুটা বেডৰুম আছে এটা মস্ত ডাঙৰ হল ৰুম আছে টয়লেট আছে কিচেন আছে আৰু আপোনাৰ এটো সেমি ফাৰ্নিশ বুলি ক'ব পাৰি ফেন লাইট গোটেইখিনি আছে আৰু তেওঁলোকৰ কিছুমান বস্তু আছে এইখিনি আপোনালোকে ইউজ কৰিব পাৰিব আৰু এখন বেলকনিও আছে আৰু গ্ৰাউণ্ড ফ্লোৰত টু হুইলাৰ পাৰ্কিং হ'ব ফ্যামিলি ল'ব পাৰিব বেচেলাৰ ল'ব পাৰিব গাৰ্লছ ল'ব পাৰিব খুব ধুনিয়া ঘৰ কমপ্লিট ভিডিওটো চাই থাকক শেষত ইয়াৰে ৰেন্ট আৰু কেনেকুৱা কি প্ৰসেছত আপোনালোকে ঘৰটো ল'ব লাগে ডিটেইলছত মই জনাই আছো সো বলক আজিৰ এই ভিডিওটো আৰম্ভ কৰো লেটস গো এটো কমপ্লিট আৰু এন্ট্ৰি হ'ব আৰু আপোনাক ভিডিওটো দেখাই দিছো আৰু আমি ইয়াৰে ভিতৰতে সোমাই যাম এটো আপোনাৰ ইয়াৰে হল ৰুম হয় চাইলক হল ৰুম কমপ্লিট হল ৰুম আৰু ইয়াতে আপোনাৰ এইফালে এটা বেডৰুম আছে সিধা গৈ কিচেনটো পায় আৰু এইফালে কোণাত আপোনাৰ টয়লেটটো আছে বেডৰুমটো আমি চাই লওঁ আৰু ইয়াতে এটা প্লাস পইণ্ট জিঅ' ফাইবাৰটো ৰেডি আছে কানেকশ্যন খালি জাষ্ট আপোনাৰ হেৰি কৰিব লাগে আৰু ইউজ কৰিব লাগে এটো বেডৰুম হয় এটো কমপ্লিট বেডৰুম চাই লওক কমপ্লিট বেডৰুম এটো আৰু ইয়াৰে ফ্লোৰটো টাইলছ লগোৱা আছে ইয়াতে আপোনাৰ ফেন পাই যাব ফেন কিনিব নালাগে কিছুমান আপোনাৰ ঘৰত ফেন কিনিব লাগে আৰু এইটো প্লাস পইণ্ট এইটো আপোনাৰ গ্ৰাউণ্ড ফ্লোৰত আছে খুব ধুনিয়া এন্ট্ৰিটো সেপাৰেট হয় এন্ট্ৰিটো সেপাৰেট দেখিছে আৰু এতিয়া আপোনালোকক দেখাই আছো ইয়াৰে কিচেনটো বলক আপুনি সিধা গৈ আপোনাৰ এইটো কিচেন হয় চাই লওক কিচেন আৰু পানীটোৰ কথা কি কম পানীটো ভাল 24/7 ৰানিং ৱাটাৰ পাব আৰু ইয়াৰ ওপৰত স্ল্যাব এখন দিয়া আছে বস্তু ৰাখিব পাৰিব ধুনীয়াকৈ স্ল্যাবত এতিয়া আপোনালোকক দেখাই আছো ইয়াৰে টয়লেটটো ইয়াতে গৈ কেনে আপোনাৰ বেচিন এটা হ'ব বেচিন এটা আছে মিৰৰ এখন আছে আৰু এইটো আপোনাৰ টয়লেট হয় চাই লওক কমপ্লিট আপোনাৰ ওয়ালৰ টাইলছ লগোৱা আছে কমপ্লিট টাইলছ লগোৱা আছে ইয়াতে আপোনাৰ শাৱাৰ দিয়া আছে ইয়াতে আপোনাৰ গিজাৰৰ পইণ্ট দিয়া আছে গিজাৰটো লগাই ল'ব পাৰিব আৰু টয়লেটটো আপোনাৰ ইণ্ডিয়ান বহুতে ইণ্ডিয়ান টয়লেট বিচাৰে সো ইণ্ডিয়ান হয় আৰু এতিয়া আপোনাক দেখাম আৰু এটা বেডৰুম এটা ফেন চেন আছে গোটাই আছে ফেন চেন গোটাই আছে এইটো এটা বেডৰুম হয় ইয়াতো আপোনাৰ লাইট ফেন সকলোখিনি আছে এইটো বেডৰুম চাই লওক কমপ্লিট বেডৰুম আৰু এন্ট্ৰি দুটা এইটো এটা এন্ট্ৰি
আৰু ইয়াতে আপোনাৰ সৰু এখন বেলকনি ৰাখিছে, সৰু বেলকনি। গাড়ী পাৰ্কিং হ'ব, সৰু গাড়ী যদি আছে আপোনালোকৰ পাৰ্কিঙো কৰিব পাৰিব। এইখিনিয়ে। আৰু ইয়াৰে কিছুমান প্ৰচেছ আছে, ইয়াৰে ৰেণ্ট কিমান, লোকেশ্যন ক'ত, কেইমাহৰ ছিকিউৰিটি ডিপ'জিট দিব লাগিব, কেনেকুৱা পাৰ্টিক এই ঘৰটো দিব, কমপ্লিট আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। মই এণ্ডত ইয়াৰে ডিটেইলছ কৈ আছোঁ। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো এইখিনিয়ে আছিল। আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ফ্ৰেণ্ডছ, এই ঘৰটোৰ লোকেশ্যন হ'ল আপোনাৰ বেলতলা লক্ষ্মীপথত, আৰু লক্ষ্মীপথ বেলতলা তিনিআলিৰ পৰা হাৰ্ডলি 500 মিটাৰ ডিষ্টেঞ্চত আছে, আৰু এই ফ্লেটটো আছে গ্ৰাউণ্ড ফ্ল'ৰত। আৰু ইয়াৰে ৰেণ্টটো ৰাখিছে আপোনাৰ 12,000, নেগোচিয়েবল। ফেমিলি ল'ব পাৰিব, কাপলছ ফ্ৰেণ্ডলি ল'ব পাৰিব, গাৰ্লছো ইউজ কৰিব পাৰিব ঘৰটো, শ্বেয়াৰিঙতো দিব। ষ্টুডেণ্টৰ কাৰণেও এই ঘৰটো আছে খালী। আৰু যদি কোনোবা পাৰ্টীয়ে এই ঘৰটো ৰেণ্টত ল'ব বিচাৰে, আমাৰ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে। ডিছক্ৰিপশ্যনত এটা লিংক আছে, আপোনালোকে লিংকটোত ক্লিক কৰিব আৰু তাৰ পৰা মোক ডাইৰেক্ট আপোনালোকে কল কৰিব পাৰিব। হোৱাটছআপত মই আপোনালোকক ভিডিঅ' শ্বেয়াৰ কৰিম, ফটো শ্বেয়াৰ কৰিম, এণ্ড অনাৰৰ কণ্টেক্ট নাম্বাৰো আপোনাৰ লগত শ্বেয়াৰ কৰিম। চ' পলম কিহৰ, আজিয়ে ঘৰটো ৰেণ্টত লওক আৰু থাকা আৰম্ভ কৰক। ফ্ৰেণ্ডছ, মই অতি সোনকালে নেক্সট এটা ভিডিঅ'ত আপোনালোকক লগ পাম। আজিলৈকে আহোঁ, জীৱনটো দুদিনীয়া, হাঁহিত থাকক, আনন্দত থাকক, আৰু আমাৰ ইউটিউবৰ ভিডিঅ'বোৰ আপোনালোকে চাই থাকক। মই অতি সোনকালে লগ পাই আছোঁ আপোনালোকক নেক্সট ভিডিঅ'ত। আজিলৈকে আহোঁ, অ'কে, বাই বাই, চাবা খেৰ, খোদা হাফিজ। जैसे कि मेरा जो स्कूटी का अभी हवा नहीं है, अभी हवा देने के लिए आ गया। ये भाईटी हवा भरेगा, हवा चेक करेगा, हवा बिल्कुल नहीं है। कितना है? 30। ठीक है ना, चाबी लेकर